একদম বঢ়িয়াকৈ হৈ গ'ল দেই দাদা ঠিক আছে আহিব দেই দাদা আহক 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 দাদা কেনেকুৱা লাগিলে ভাল লাগিছে ভাল লাগিছে তেনেহ'লে হৈ গ'ল চাগে আৰু অলপ এইফালে কৰি দিয়া দাদা হ'ল আৰু অলপ এইটো চাইডে কৰি দিয়া দাদা হৈ গ'ল হ'ল অলপ এইফালে কৰি দিয়া ভালকে দাদা হৈ গ'ল পিঠিটো অলপ কৰি দিয়া দাদা হৈ গ'ল ভৰিটো অলপ কৰি দিয়া দাদা হৈ গ'ল এইটো থাকি গ'ল দাদা হৈ গ'ল নে এই হাতখনো অকমান কৰি দিয়া ভাল শুনিছো সেইকাৰণে আহিছো বঢ়িয়া বঢ়িয়া আহিব আহিব দাদা একদম বঢ়িয়াকৈ কৰি দিলোঁ হৈ গ'ল কাণটো ফুটাই দিয়া হৈছে এইটো হৈ গ'ল ডিঙিটো কোনে ফুটাব Yeah.